ব্লগার্স মই ইদ্রাজ আপোনালোক সকলোকে আমাৰ নতুন চ্যানেললৈ স্বাগতম জনাইছো আৰু আজি এটা নতুন ভিডিও কৰিব গৈ আছে যিটো ভিডিও হ'ব বহুত ইনফৰমেটিভ কাৰণ মোৰ ভিডিওটো গ্ৰুপো আছে পুৰণা গ্ৰুপটো ঠিক কৰিব কাৰণে গৈ আছো কাৰণ বেয়া হৈছে আৰু নতুন গ্ৰুপটো এটা ল'ব মন যায় বহুতখিনি পইচা ইনভেষ্ট হৈ যায় চ' চাওঁ ট্ৰাই কৰি চাওঁ যে পুৰণা গ্ৰুপটো ঠিক কৰিব পৰা যায় যদি বহুতখিনি পইচা ইনভেষ্টমেণ্ট কমি যাব আৰু ব্লগিঙতো বহুত প্ৰব্লেম হৈছে চ' ব'লক আজি দেখাওঁ আপোনালোকক লাষ্টকীয়াত কেনেকৈ কি ঠিক কৰিব পাৰি গ্ৰুপটো পাৰিনে নাই বা গ্ৰুপটো ঠিক কৰাৰ পিছত কিমান টকা প্ৰয়োজন হয় বা মোক ক'ত কৰি দিব গ'লোঁ লাষ্টকীয়া লাষ্টকীয়াত আহি পেলাই এতিয়া মই অলৰেডি আগতে ইনফৰ্মেশ্যন অলপ লৈ আহিছোঁ যে ক'ত যাব লাগিব ত' লগতে মোক ক'লে যে হেৰি লাষ্টকীয়াৰ ৰেইনব' দোকানখনত গ'লে আপোনাৰ গ'প্ৰ' ঠিক হয় ত' তালৈকে মই যাবৰ কাৰণে গৈ আছোঁ মই এতিয়া ত' অলপ যাওঁ তেতিয়াহ'লে ত' মই ফাইনেলি পাই গ'লোঁ যিখন দোকানৰ এড্ৰেছ দিছিলে লগৰজনে ত' সেইখন দোকানখন হৈছে ৰেইনব' আৰু এতিয়া মই সোধা পোছা কৰি আছোঁ যে গ্ৰুপটো ঠিক হ'বনে নাই ত' তেওঁলোকে মোক বুজাই ক'লে যে গ্ৰুপটো এবাৰ বেয়া হোৱাৰ পিছত ঠিক নহয় কাৰণ ইয়াত কোনো ধৰণৰ তেনেকুৱা মেকানিকেল কণ্ডিশ্যনত ঠিক কৰিব নোৱাৰে গ্ৰুপটো ত' ছাৰ্ভিচ চেণ্টাৰত মানে যিটো কোম্পানীৰ পৰা লোৱা হৈছিলে চ' অনলাইন তেওঁলোকৰ লগত কানেকশ্যন কৰি পেলাই যদি ঠিক কৰিব পৰা যায় তেতিয়াই ঠিক হ'ব গ্ৰুপটো ঠিক নোহোৱাৰ দুখতে মই এডাল মোবাইল ষ্টেণ্ড চালোঁ তাৰপৰাই ৰেইনব'ৰ পৰা ল'লোঁ মই মোবাইল ষ্টেণ্ড এডাল ত' বহুত ইম্পৰ্টেণ্ট হৈ আছিলে মোৰ তেতিয়া মোবাইল ষ্টেণ্ডডাল লোৱাৰ কাৰণে ত' সেইকাৰণে মই এডাল মোবাইল ষ্টেণ্ডকে লৈ ল'লোঁ আৰু এতিয়া মই চেক কৰি আছোঁ মোবাইল ষ্টেণ্ডডাল ভাল হয় ভাল নে বেয়া আপোনাৰ কেনেকুৱা হয় ফেচিলিটি ত' গোটেইখিনি চেক কৰি হোৱাৰ পিছত মই মোবাইল ষ্টেণ্ডডাল ফাইনেলি ল'লোঁ গ'প্ৰ'টো ঠিক নহ'ল ওলাই আহিলোঁ তাৰপৰা কাৰণ গ'প্ৰ' বোলে এবাৰ বেয়া হোৱাৰ পিছত ঠিক নহয়গৈ আৰু ত' নতুন গ্ৰুপটো এটা কিনিব লাগিব চাওঁ কেতিয়া কিনিব পাৰোঁ ট্ৰাই কৰিম সোনকালে কিনিবৰ কাৰণে ত' তাৰপৰা ওলাই কৰি আহিলোঁ আমি এডাল মোবাইলৰ ষ্টেণ্ড কিনিলোঁ তাৰপিছত এটা মাইক এটা কিনিলোঁ বহুত ইম্পৰ্টেণ্ট হৈ আছিলে ত' মাইক আৰু ষ্টেণ্ডটো কিনি লৈ পেলাই এতিয়া ওলাই আহিলোঁ লাষ্টকীয়াৰ পৰা এতিয়া গৈ আছে এটা ৰিফ্ৰেছমেণ্ট ল'বলৈ ত' ৰিফ্ৰেছমেণ্টটো কোনখন কেফেত লওঁ আপোনালোক বহুত ধুনীয়া হয় কেফেখন ত' ব'লক কেফেখন দেখাম আপোনালোকক তাৰ ভিতৰৰ পৰিৱেশটো ত' ব'লক ত' গাইজ আপোনালোকক যিখন কেফে কথা কৈছিলোঁ সেই কেফেখন আহি পালোঁ এতিয়া কেফেখনৰ নাম হৈছে ফ্ৰ'জেন বটল যিখন আপোনাৰ লতাশিল ফিল্ডখনৰ ওচৰত উজান বজাৰ লতাশিল ফিল্ড যিখন হয় তাৰ ওচৰতে আছে আৰু যদি আপোনালোকৰ কোনোবা আহিব বিচাৰে ফ্ৰ'জেন বটলত আহক আৰু ৰিফ্ৰেছমেণ্ট লওক সেই বহুত ভাল হয় মজা পাব খাই ইফালৰ পৰা সিফালে লুটিয়াইছোঁ খাবৰ কাৰণে বস্তু বিচাৰি পোৱা নাই ত' ফাইনেলি খাই ল'ম বাৰু এটা কিবা এটা চেক ত' ফাইনেলি ৰিফ্ৰেছমেণ্টটো লৈ ল'লোঁ ৰিফ্ৰেছমেণ্ট লৈ ভাল লাগিল বাৰু ইমানো বেয়া নালাগিল খাই ত' আপোনালোক আহিব পাৰে যদি আপোনালোকে ভাবে কি চেক খাম বুলি তেতিয়াহ'লে ইয়াত ভাল ভাল চেক পোৱা যায় ত' আহি পেলাই আপোনালোকেও খাওক আৰু আমাৰ ভিডিঅ'টো আজি ইয়াতে শেষ কৰিম আৰু যদি ভিডিঅ'টো চাই ভাল পালে তেতিয়াহ'লে লাইক এণ্ড শ্বেয়াৰ কৰিব আৰু যদি আপোনালোক নতুন ভিউৱাৰ্ছ হয় ছাবস্ক্ৰাইব নকৰাকৈ যদি আপোনালোকে চাই আছে প্লিজ ছাবস্ক্ৰাইব কৰি চাওক যাতে আমিও ভিডিঅ' বনাবলৈ সহায় পাওঁ উৎসাহ পাওঁ ন থেংক ইউ ছ' মাছ গুড নাইট শুভৰাত্ৰি